আপোনালোকে জানে আমি সংবাদ মেল সম্বোধন কৰি কৈছিলোঁ যে APDCLে আজিৰ দিনটোত অসমৰ মানুহক অন্ধকাৰত ৰাখি অসমৰ মানুহে আন্দোলন কৰি থকা অৱস্থাত সিহঁতি প্ৰি দেৱালী চেলিব্ৰেশ্যন পাতিছে ৰাইজৰ টকাৰে আৰু সেই কথাটো আমি আজি চাবৰ কাৰণে আজি আমি হঠাৎ তিতাবৰ উপসংমণ্ডলৰ কাৰ্যালয়ত APDCLে আহিলোঁ আহি আপোনালোকে চাওক গোটেই অফিচটোত দেহ মনিচেতা নাই আমি যিটো কথা কৈছিলোঁ যে এই নটিছখনত 19 তাৰিখে কৈছিলে যে অল এমপ্লয়িজক বিজুলী ভৱনলৈ আজি 30 তাৰিখে মাতিছে চাওক এখন আমি পঢ়ি দিছিলোঁ 1 PM এটা বজাৰ পৰা সিহঁতি কি পাতিছে ৰংগোলী কম্পিটিশ্যন এণ্ড দিয়া পেইণ্টিং কম্পিটিশ্যন পাতিছে আজি খোলাবাৰটোত প্ৰি দেৱালী চেলিব্ৰেশ্যন আমি কৈছোঁ যে এই APDCLৰ কাণ্ড জ্ঞান আছেনে নাই মানুহৰ টকাৰে তেজ হুই খোৱা পইচাৰে কোনোবা ৰাইজৰ প্ৰতি দায়বদ্ধ বিষয়াই এই ধৰণে প্ৰি দেৱালী কম্পিটিশ্যন পাতিব পাৰেনে আৰু তেওঁলোকে তেতিয়া কি কৈছিলে পৰহি দিনাখন তেওঁলোকে মানে মাহৰ মাৰ দেখি তিলে ফাট মেলাৰ নিচিনাকৈ স্পষ্টীকৰণ দিছিলে কৈছিলে যে এইটো কেৱল হেনো অৰ্গেনাইজ ফৰ ASCB ফেমিলিজ এণ্ড চিলড্ৰেন আমি কৈছিলোঁ এইটো গোকাত মিছা কথা তেওঁলোকে বাচিবৰ কাৰণে কৈছে ইয়াত ডাইৰেক্ট এমপ্লয়িজ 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 লিখা আছে আৰু আপোনালোকে এডভাৰটাইজটো চাওক লিখা আছে অনলি ফৰ এমপ্লয়িজ ৰুলছ এণ্ড ৰেগুলেশ্যনত আমি বাৰম্বাৰ কৈছিলোঁ যে এমপ্লয়িজৰ মাজত দিয়া কম্পিটিশ্যন পাতিছে ৰংগোলী কম্পিটিশ্যন পাতিছে এই ধৰণে APDCLে দুখীয়া মানুহৰ তেজ হুহি খাই স্মাৰ্ট মিটাৰ জৰিয়তে 100 গুণ পৰ্যন্ত টকা লুটি তেওঁলোকে কাণ্ডজ্ঞানীন মানুহে প্ৰি দেৱালী চেলিব্ৰেশ্যনৰ নামত গোটেই অসমৰ 2 নম্বৰ ইঞ্জিনিয়াৰ 2 নম্বৰী AGM আৰু SDOক মাতি আনি জুৱা খেল পাতিছে আজি বিজুলী ভৱনত সেই কথাটো আমি প্ৰমাণ কৰিবৰ কাৰণে ছাডেন ভিজিট দিলোঁ আপোনালোকে যাওক এজনো বিষয়া নাই এজনো বিষয়া নাই এতিয়া অসমৰ ৰাইজে চাওক এই APDCLৰ ওপৰত আমি কি ব্যৱস্থা ল'ম আপোনালোকে এবাৰ ভাবক মানুহৰ টকাটো শুহিছেই আৰু আমাৰ টকাৰ সিহঁতি জুৱা খেল খেলিবলৈ আজি প্ৰি দেৱালী কম্পিটিশ্যন কিয় জুৱা খেল এটা বজাৰ পৰা অনৱাৰ্ডছ লিখিছে চাওক দুপৰ নিশালৈকে দেৱালী পৃথিৱীত কি পাতে সাধাৰণ বাচ্চা এজনেও জানে নিশা দুপৰ নিশালৈকে দেৱালী নামত যে জুৱা খেল পাতিব কাৰণ এই অফিচাৰবিলাকে আমাৰ টকা লুটিছে টকা লুটা 2 নম্বৰী মানে জুৱা খেলৰ বাবে কি চিনি পায় এই পাতিবৰ কাৰণে এয়া কৰিছে আৰু আজি প্ৰমাণ হাতে লোটে আপোনালোকে অফিচত এজনো মানুহ নাই গতিকে অসমবাসী ৰাইজক আমি অনুৰোধ জনাইছোঁ আমি যিমানে আন্দোলন কৰোঁ যিমানে আমি ৰাজপথত টেটু নাফালো লাগিলে ইহঁতৰ কোনো গাত কথা নাই ইহঁতৰ গঁড়ৰ ছালৰ নিচিনাকৈ APDCLৰ অফিচাৰ গাৰ ছাল টান হৈছে গতিকে ইহঁতক যি ধৰণৰ আন্দোলন কৰিলে ইহঁতক গা লৰিব সেই ধৰণৰ আন্দোলন কৰিবৰ কাৰণে দেৱালীৰ পিছত সকলো ৰাইজক সাজু হ'বৰ কাৰণে আমি আহ্বান জনাইছোঁ আপোনালোকে জানে আমি সংবাদ মেল সম্বোধন কৰি কৈছিলোঁ যে APDCLে আজিৰ দিনটোত অসমৰ মানুহক অন্ধকাৰত ৰাখি অসমৰ মানুহে আন্দোলন কৰি থকা অৱস্থাত সিহঁতি প্ৰি দেৱালী চেলিব্ৰেশ্যন পাতিছে ৰাইজৰ টকাৰে আৰু সেই কথাটো আমি আজি চাবৰ কাৰণে আজি আমি হঠাৎ তিতাবৰ উপসংমণ্ডলৰ কাৰ্যালয়ত APDCLে আহিলোঁ আহি আপোনালোকে চাওক গোটেই অফিচটোত দেহ মনিচেতা নাই আমি যিটো কথা কৈছিলোঁ যে এই নটিছখনত 19 তাৰিখে কৈছিলে যে অল এমপ্লয়িজক বিজুলী ভৱনলৈ আজি 30 তাৰিখে মাতিছে চাওক এখন আমি পঢ়ি দিছিলোঁ 1 PM এটা বজাৰ পৰা সিহঁতি কি পাতিছে ৰংগোলী কম্পিটিশ্যন এণ্ড দিয়া পেইণ্টিং কম্পিটিশ্যন পাতিছে আজি খোলাবাৰটোত প্ৰি দেৱালী চেলিব্ৰেশ্যন আমি কৈছোঁ যে এই APDCLৰ কাণ্ড জ্ঞান আছেনে নাই মানুহৰ টকাৰে তেজ হুই খোৱা পইচাৰে কোনোবা ৰাইজৰ প্ৰতি দায়বদ্ধ বিষয়াই এই ধৰণে প্ৰি দেৱালী কম্পিটিশ্যন পাতিব পাৰেনে আৰু তেওঁলোকে তেতিয়া কি কৈছিলে পৰহি দিনাখন তেওঁলোকে মানে মাহৰ মাৰ দেখি তিলে ফাট মেলাৰ নিচিনাকৈ স্পষ্টীকৰণ দিছিলে কৈছিলে যে এইটো কেৱল হেনো অৰ্গেনাইজ ফৰ ASCB ফেমিলিজ এণ্ড চিলড্ৰেন আমি কৈছিলোঁ এইটো গোকাত মিছা কথা তেওঁলোকে বাচিবৰ কাৰণে কৈছে ইয়াত ডাইৰেক্ট এমপ্লয়িজ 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 লিখা আছে আৰু আপোনালোকে এডভাৰটাইজটো চাওক লিখা আছে অনলি ফৰ এমপ্লয়িজ ৰুলছ এণ্ড ৰেগুলেশ্যনত আমি বাৰম্বাৰ কৈছিলোঁ যে এমপ্লয়িজৰ মাজত দিয়া কম্পিটিশ্যন পাতিছে ৰংগোলী কম্পিটিশ্যন পাতিছে এই ধৰণে APDCLে দুখীয়া মানুহৰ তেজ হুহি খাই স্মাৰ্ট মিটাৰ জৰিয়তে 100 গুণ পৰ্যন্ত টকা লুটি তেওঁলোকে কাণ্ডজ্ঞানীন মানুহে প্ৰি দেৱালী চেলিব্ৰেশ্যনৰ নামত গোটেই অসমৰ 2 নম্বৰী ইঞ্জিনিয়াৰ 2 নম্বৰী AGM আৰু SDOক মাতি আনি জুৱা খেল পাতিছে আজি বিজুলী ভৱনত সেই কথাটো আমি প্ৰমাণ কৰিবৰ কাৰণে ছাডেন ভিজিট দিলোঁ আপোনালোকে যাওক এজনো বিষয়া নাই এজনো বিষয়া নাই এতিয়া অসমৰ ৰাইজে চাওক এই APDCLৰ ওপৰত আমি কি ব্যৱস্থা ল'ম আপোনালোকে এবাৰ ভাবক মানুহৰ টকাটো শুহিছেই আৰু আমাৰ টকাৰ সিহঁতি জুৱা খেল খেলিবলৈ আজি প্ৰি দেৱালী কম্পিটিশ্যন কিয় জুৱা খেল এটা বজাৰ পৰা অনৱাৰ্ডছ লিখিছে চাওক দুপৰ নিশালৈকে দেৱালী পৃথিৱীত কি পাতে সাধাৰণ বাচ্চা এজনেও জানে নিশা দুপৰ নিশালৈকে দেৱালী নামত যে জুৱা খেল পাতিব কাৰণ এই অফিচাৰবিলাকে আমাৰ টকা লুটিছে টকা লুটা 2 নম্বৰী মানে জুৱা খেলৰ বাবে কি চিনি পায় এই পাতিবৰ কাৰণে এয়া কৰিছে আৰু আজি প্ৰমাণ হাতে লোটে আপোনালোকে অফিচত এজনো মানুহ নাই
গতিকে অসমবাসী ৰাইজক আমি অনুৰোধ জনাইছোঁ, আমি যিমানে আন্দোলন কৰোঁ, যিমানে আমি ৰাজপথত টেটু নাফালো লাগিলে ইহঁতৰ কোনো গাত কথা নাই। ইহঁতৰ গঁড়ৰ ছালৰ নিচিনাকৈ এ পি ডি চি এল অফিচাৰ ছাল টান হৈছে, গতিকে ইহঁতক যিধৰণৰ আন্দোলন কৰিলে ইহঁতক গা লৰিব, সেই ধৰণৰ আন্দোলন কৰিবৰ কাৰণে দেৱালীৰ পিছত সকলো ৰাইজক সাজু হ'বৰ কাৰণে আমি আহ্বান জনাইছোঁ।